Hello, student. পুনৰবাৰ তোমালোকৰ আগত আছো মই বিকে ছাৰ কাৰেণ্ট এফেয়াৰ্স এনালাইসিস লৈ পেলাই যেটো এক্সামৰ কাৰণে অতিকে গুৰুত্বপূৰ্ণ ঠিক আছে আমি বহুত কেইটা টপিক চাই আছো ডেইলি টপিক চাই আছো আশা কৰো সকলোৱে ডেইলি ৰিভাইজও কৰি আছা ভিডিও ক্লাसेस চাইও আছা সোৱা যোনে ক্লাसेस চাই যোনে এপ্লাই কৰে তাৰ হে বেনিফিট হ'ব ঠিক আছে আজি এটা নতুন টপিক কি টপিক সেডিশন লৰ ওপৰত আলোচনা কৰিম নিউজত আছে যেহেতু আমাৰ কাৰণে ইম্পৰ্টেন্ট সেডিশন মানে কি Sedition মানে হল crime against the state, crime against the government. বুঝি পাইছা যদি কোয়েশ্চন ফটে what is sedition অপশন যদি দিয়ে crime against the state এটো হ'ব কারেক্ট অ্যানসার হয়তো দিব পারে crime against the state মানে হল গভর্নমেন্ট crime against the government বলিও দিব পারে যদি তুমি স্টেট বা গভর্নমেন্টৰ এগেইনষ্টত যিকোনো ক্রাইম যদি কৰা তেতিয়া হলে সেইটো সেডিশন এক্টৰ আন্ডাৰত তোমাক পানিশমেন্ট দিয়া হ'ব ঠিক আছে একদম সিম্পল জাস্ট সিম্পল কে মনত রাখা বিকজ সিম্পল কে মনত রাখিলে তোমার রিভিজনত ইজি হ'ব আৰু কোয়েশ্চনস আহিলে তুমি ভালকে শুদ্ধ এনসারটো বাছি উলিয়াব পাৰিবা ঠিক আছে সেডিশন ল ফার্স্ট হল সেকশন কিমান নম্বৰ সেকশনত আছে সেডিশন ল এটো মনত ৰাখিবা আইপিসিৰ কিমান নম্বৰ সেকশন আইপিসিৰ কিমান নম্বৰ সেকশন সেকশন 124A সেকশন 124A কাৰ কথা কোৱা আছে সেডিশনৰ কথা কোৱা আছে Sedition means কি crime against the state বা crime against the government follow already যে গভর্নমেন্টৰ এগেইনষ্টত যদি তোমালোকে কিছুমান ক্রাইম কৰা যেটোৱে আমাৰ গভর্নমেন্টক হার্ম কৰে আমাৰ দেশক হার্ম কৰে এটোকে কোৱা হয় সেডিশন আৰু যদি তুমি ক্রাইম কৰা সেডিশন এক্ট 124 এর আন্ডাৰত তোমাক পানিশমেন্ট দিয়া হ'ব সেকশন মনত ৰাখিবা কোনে ধৰে আইপিসি সেকশন আইপিসি ইন্ডিয়ান পেনাল কোড মনত ৰাখিবা সেডিশন কি মনত ৰাখিবা ক্রাইম এগেইনষ্ট দা স্টেট হাইলাইট কৰি দিছো এইবিলাক মনত ৰাখিবা আৰু কি হয় সেডিশন কি হয় সেডিশন ৰেফাৰ্স টু এনি এক্ট যিকোনো এক্ট অর অ্যাটেম্প্ট টু বিং হেট্রেড অর কন্টেম্প্ট টুয়ার্ডস দা গভর্নমেন্ট established by law in India or inside disaffection or resistance against it বুজি পাইছা সকলে গভর্নমেন্টৰ এগেইনষ্টত যদি ক্রাইম কৰা বা সেডিশনৰ আধাৰত তোমাক পানিশমেন্ট দিয়া হ'ব ঠিক আছে ইট ইজ এ ক্রাইম এগেইনষ্ট দা গভর্নমেন্ট নেক্সট পানিশমেন্ট আন্ডার আইপিসি 124A কি ধৰণৰ পানিশমেন্ট দিয়া হ'ব এইবিলাকৰ ওপৰত আমাৰ কোৱেশ্চনছ আহি যাব পাৰে ওকে কি ধৰণৰ পানিশমেন্ট দিয়া হ'ব পানিশমেন্ট আন্ডার 124A সেকশন 124A আইপিসি সেকশন ঠিক আছে এই সেডিশন টু নন বেইলেবল অফেন্স ইয়াৰ ওপৰত কিন্তু এমসিকিউজ আহি যাব পাৰে ভালকে মনত ৰাখিবা সেডিশন এক্টৰ আধাৰত তোমাক যদি এৰেষ্ট কৰা হয় সেইটো কিন্তু নন বেইলেবল মিন্স কি যদিহে তোমাক পুলিচে এৰেষ্ট কৰি নিয়ে তোমাক বেইল কৰি আনিব পাৰি পুলিচক তাতে যাই পেলাই পুলিচ থানাত যাই পেলাই তোমাক বেইল লৈ পেলাই তুমি আনিব পাৰে বাট যদি সেডিশনৰ এক্টৰ আন্ডাৰত তুমি ধৰা পৰা তেতিয়া হলে কিন্তু বেইল লৈও আহিব নোৱাৰা এইটো কি নন বেইলেবল অফেন্স মনত ৰাখিবা এমসিকিউ আহিব পাৰে খুদিব পাৰে যে সেডিশন ইজ এ বেইলেবল অফেন্স বুলি স্টেটমেন্ট এটা দি দিব পাৰে স্টেটমেন্টটো ৰং হৈ যাব এলিমিনেট কৰি দিব লগে লগে because sedition it is a non bailable offense a person charged under this law cannot apply for government job যদি সেডিশন লর আন্ডার তোমালোকে ধরা পড়া তেতিয়া কিন্তু গভর্নমেন্ট জবও কিন্তু এপ্লাই কৰিব নোৱাৰা এপিএসসি গোল ইউপিএসসি গোল ঠিক আছে এনিথিং গভর্নমেন্ট জব কিন্তু এপ্লাই কৰিব নোৱাৰা সো ভালকে ঠিক আছে they have to live without their passport তেওঁলোকৰ পাসপোর্ট নোহোৱাকৈ তেওঁলোকে বাস কৰিব থাকিব লাগিব সো সেডিশন ল বহুত ইম্পৰ্টেন্ট কেতিয়াও যাতে নাফাসা সেডিশন ল ঠিক আছে বিকজ সার্চিলে কি হ'ব গভর্নমেন্ট জব নোপোৱা এপ্লাইও কৰিব নোৱাৰা পাসপোর্টটো উইদাউট পাসপোর্ট থাকিব লাগিব ঠিক আছে আৰু এটো নন বেইলেবল অফেন্স হয় এই তিনিটা যি মই হাইলাইট কৰি দিছো প্লিজ মনত ৰাখিবা এমসিকিউ আৰ চান্সেস বহুত বেছি আছে নেক্সট upon conviction the person can be punished with either life imprisonment জীবন কারাগার তাতে থাকিব লাগিব জেলত থাকিব লাগিব লাইফ ইমপ্ৰিজনমেন্ট দিব কিন্তু মনত ৰাখিবা হয়তো লাইফ ইমপ্ৰিজনমেন্ট দিব পাৰে নহলে ফাইন দিব পাৰে বা অকল ইমপ্ৰিজনমেন্ট দিব পাৰে কিমান লৈকে আপ টু 3 ইয়ার্স 3 বছৰলৈকে হয়তো জেলত নিব পাৰে এন্ড এ ফাইন আৰু ফাইন লগাব পাৰে বা অকল ফাইনো লগাব পাৰে হয়তো যাৱজ্জীৱন কাৰাদণ্ড দিব পাৰে ঠিক আছে লাইফ ইমপ্ৰিজনমেন্ট দিব পাৰে বা ফাইন দিব পাৰে এন্ড ফাইন লাইফ ইমপ্ৰিজনমেন্ট এন্ড ফাইন
3 বছৰৰ কাৰণে কাৰাদণ্ড দিব পাৰে 3 years imprisonment and fine আৰু হয়তো অকল ফাইনো দিব পাৰে অকল ফাইন দিলেতো বাচিলা বাট যদি লাইফ ইমপ্ৰিজনমেন্ট দিয়ে তেতিয়াহলে গোটেই জীৱন গ'ল আৰু ফাঁচিলেতো ডাইৰেক্ট এপ্লাইটো কৰিব নোৱাৰে গভৰ্ণমেণ্ট জবত তো সেইটো কাৰণে যি ইম্পৰ্টেণ্ট এইখিনি চাই দিছো ঠিক আছে এইখিনি হ'ল ইম্পৰ্টেণ্ট আছিলে সেডিশন লৰ আন্ডাৰত সেকশন মনত ৰাখিবা কি হয় সেডিশন ল ক্ৰাইম এগেইনষ্ট দা ষ্টেট সেইটো মনত ৰাখিবা বেইলেবল অফেন্স নে নন বেইলেবল অফেন্স সেইটো মনত ৰাখিবা অফ কোৰ্স নন বেইলেবল অফেন্স ঠিক আছে গভৰ্ণমেণ্ট জব পাব নোৱাৰে পাছপোৰ্টত উইদাউট পাছপোৰ্টত থাকিব লাগিব আৰু কিমান দিন হয়তো লাইফ ইমপ্ৰিজনমেন্ট হ'ব পাৰে ফাইনো হ'ব পাৰে 3 বছৰ জেলো হ'ব পাৰে ফাইনো হ'ব পাৰে অথবা ফাইনো হ'ব পাৰে তো গোটেইখিনি যি কি ইম্পৰ্টেন্ট আছে ডিসকাশন কৰিছো প্ৰিলিমছৰ কাৰণে এইখিনি প্লিজ ৰিভাইজ কৰি মনত ৰাখি লবা যদি কুৱেশ্চনছ আহে এক্সামত সেডিশন ল ৰিলেটেড তোমালোকে যাতে ধুনীয়াকৈ এনসাৰ কৰিব পাৰা ঠিক আছে তো আশা কৰো ভালদৰে পঢ়া শুনা কৰি আছা জয় হিন্দ জয় ভাৰত জয় অসম